মালৈ চিঠি আবৃত্তি কৰিবলৈ লোৱা চিঠিখনৰ লেখিকা ৰিকিতা লাহন আবৃত্তি কৰিছো হেমন্ত উজাই মা ও মা বৰকৈ মনত পৰিছো তোমালৈ তুমি আঁতৰি যোৱা আজি 366টা দিনেই পাৰ হ'ল 8784 ঘণ্টা বৰ দীঘলীয়া আমাৰ সৰু ঘৰখনৰ প্ৰতিটো কোণত তুমি ক্ষীণতাই আৱৰি ধৰিছে তোমাৰ বিছনাখন তোমাৰ কাপোৰ কেইখাজ তুমি এৰি যোৱাৰ দৰেই পৰি আছে মা বৰকৈ মনত পৰিছে অ তোমাৰ অবিহনে একেবাৰে অকলশৰীয়া মই তুমি যে মোক খুনকণ বুলি মাতা ভাত খাবলৈ মন নকৰিলে যে ফ্ৰাইড ৰাইচ বনাই দিয়া গধূলি বনাই দিয়া ময়দাৰ সেই যে মই ভাল পোৱা ডাঙৰ পিঠাটো স্কুলৰ পৰা আহি পোৱাৰ লগে লগেই দিয়া পানী গিলাচ গৰমৰ দিনৰ দৈৰ পানী গিলাচ তোমাৰ হাতৰ আলু চয়াবিনৰ আঠা লগা তৰকাৰীখন সেইবোৰে বৰ আমনি কৰেও জানা মা এতিয়া যে মই নিজেই ৰান্ধো সোৱাদেই নেপাওঁ কাপোৰো নিজেই ধুই লওঁ তোমাৰ দৰে সকলো কাম নিজে কৰিবলৈ চেষ্টা কৰোঁ খেতি পথাৰৰ কামবোৰো সামৰি ল'বলৈ চেষ্টা কৰিছোঁ মোৰ কি ভাৱ হয় জানা আগতে যদি তোমাক সহায় কৰি দিলোহেঁতেন তুমি কিজানি আজি আমাৰ মাজতে থাকিলা হয় তোমাৰ গাত সেই আপদীয়া বেমাৰটো নেলাগিলেই হয় তুমি আগতে কাম কৰিবলৈ ক'লে নকৰোঁ বুলি কওঁ তেতিয়া যে কোৱা এতিয়া নকৰ পিছত তিতা হাত নহুকাব সঁচা মা সঁচা মোৰ সঁচাকৈ তেনেকুৱাই হ'ল তোমাক তোমাক বৰ টানকৈ কৈছিলোঁ ন কাজিয়াও কৰিছিলোঁ তোমাক বৰকৈ কন্দুৱাইছিলোঁ বৰ ভুল কৰিলোঁ মা তেতিয়া আচলতে এনে হ'ব বুলি ভবাই নাছিলোঁ মা অ মা এইবাৰ বিহুত পিঠা বনাবলৈ শিকিলোঁ নিমকিও বনাইছিলোঁ কিন্তু তোমাৰ অবিহনে বিহু যেনেই নেলাগিল কেতিয়াবা তুমি যে নাই বিশ্বাসেই নহয় জানা ভাতৰ কাঁহী 3খন বাঢ়ি লওঁ আকৌ যে কোনোবাই সোধে ঘৰত কোন কোন আছে বুলি প্ৰথমেই তোমাৰ কথাকেই মুখত ফুটে দেউতা ভালে আছে মা তেওঁ মোৰ বাবে তোমাৰ শূন্যতা পূৰ কৰিবলৈ চেষ্টা কৰে আৰু মই তেওঁৰ বাবে তথাপিও সদায় আমাৰ মনকেইটি তোমাৰ অনুপস্থিতিয়ে বৰকৈ জোকাৰি যায় বাৰ্চি যে তাই এতিয়া আমাৰ আজৰি সময়কণৰ লগৰী পুপু ক্লাছ 7 পালেগৈ জানা প্ৰতি কথাতে তাইও তোমাক সোঁৱৰাই দিয়ে আপাই এনেকৈ কয় এনেকৈ কৰে এনেকৈ খায় কত যে কি আইতাৰ গাটো আজিকালি বেয়া হৈ থাকে মাজে মাজে এনাই তোমাৰ কথাত কথাই প্ৰতি চকু পানী টুকে আৰু কি লিখিম মা বুকুখন বৰকৈ কঁপিছে হিয়াখনে বিনাইছে তোমাৰ উম বিচাৰি তুমি তুমি য'তেই আছা কুশলে থাকা আমিও কুশলে থাকিম অন্তৰৰ স্মৃতিৰ টোপোলাটোত তুমি সদায় সযতনে থাকিবা তোমাৰ আদৰ্শৰেই জীৱনৰ বাট বুলি আজিলৈ সামৰিছোঁ মা ইতি সুমন তোমাৰ খুনকণ